कृष्णा निदेश कमे महाभागवत दशम स्कंध
আবির্ভাবর কালিও দম পাপভাগী চৈতন্য করবর কারণে আপনার প্রস্তাব আগবাইছে। আমি প্রথম মুহূর্তের মাজলে আগবাড়ি লো কৃষ্ণ ছবি দিনে গোবিন্দ দেও বলু বলগত নলই আপনি মেলিয়া হবে গোপগীত হব হবে যমুনার তীরে তীরে ধেনু গণ পুরন দশরাই জ্যেষ্ঠ মাঘ ভুর রদে ফিরিলে কাতি একুয়ার তৃষ্ণাতন জানি কালির হর্দত নামি নিরন্তরে গরু গোপ পারোয় পানে দিলে নিক পানি দুর্গুর বিঘর জালে মরিলে কত কালে বসন সে তন গইল হরি কাপ্যতন তর তরি যতে কুয়া লগর তীরতে পড়িল প্রাণে মরি গোবিন্দে দেখতে পাশে গরু গোপ বই আসে সর্বরহর দর পানি খাই মাথা নমা নারায়ণ উখেদ করি লন্ত মনে ভগতর হেনকে বিলাই কৃষ্ণ পরম ব্রহ্ম নির্গুণ কৃষ্ণ মহিমা অপারক্ষী যিজন কৃষ্ণ তেওঁই হল সস্তা তেওঁ হল দস্তা তেওঁ হল জীৱন অন্তৰ দাপৰ যুগত তেওঁ দুই অংশ অৱতাৰ অৰ্থাৎ অনন্ত সৰ্প অংশে হলি নাম অৱতাৰ আৰু নাৰায়ণ অংশে পূৰ্ণ কলা অৱতাৰ লৈ অৰ্থাৎ শ্ৰীকৃষ্ণ ৰূপ লৈ তেওঁ প্ৰথম পুতৰাই কাশী অঘাকো বঘাকো ধেনুকাকো চক্ৰপাত দৈত্য আদি কৰি এইসকলক এফালৰ পৰা মুখীপুৰ কৰি দিছে। শেষত এদিনাখন বলৰামক কৃষ্ণই ক'লে, হে দাদা, আজি আপুনি গৰু চৰাবলৈ যাব নেলাগে, কাৰণ দাম সুদাম আদি কৰি আমিয়ে আজি যমুনা নদীর পারতে গরু চড়াম। আপনার এটাই দায়িত্ব দিয়া হল যাতে সন্ধ্যা হওয়া আগ মুহূর্ত আপনি গরুখিনি আনিব কারণে আগবাড়ি যাব। সেই বলে কই জেঠ মাস মাহর রোদর তাপত একেবারে অন্তকণ্ঠ শুকাই যোৱা পানীৰ পিয়াহত তেনেকুৱা তাৰ দিনতেই দাম কুদাম আদি কৰি শ্ৰীকৃষ্ণই গৰুখিনি আগত লৈ সেই গোপসকলক লগত লৈ তেওঁ যমুনা নদীৰ পাৰলৈ গৰু চৰাবলৈ গ'ল। আৰু ৰ'দৰ তাপত পানী পিয়াহত গৰু আৰু
গোপসকলে কালী হ্রদত নামি পানী খাল। পানী খোৱাৰ লগে লগে পাৰত তেওঁলোকে সেই কালী হ্রদৰ বিষজালৰ পানী খাই সমস্ত এফালৰ পৰা মৃত্যু হল। আৰু সেই অন্তত আমি ভগৱান তুমি প্ৰভু নিৰ্গুণ গুণৰে সীমা নাই, নিৰ্গুণ হৈ জীৱ খুহিব লগাই, এই পৰম ব্ৰহ্ম নিৰ্গুণ কৃষ্ণই লীলা। কাৰণ দুষ্ট কালী যদি কালী হ্ৰদত থাকে আৰু অঘটন ঘটাব, দুষ্ট কালী দমন কৰিবৰ কাৰণে প্ৰভু ভগৱন্তই অৰ্থাৎ এই দিনটো কাৰণ বলৰামক নানি তেওঁ অকলশৰীয়াকৈ গোপসকলক লগত লৈ আনিলে। পিছে অন্তগামী ভগৱানে তেওঁ শ্ৰীকৃষ্ণই সেই গৰু আৰু গোপসকলক ৰক্ষা কৰাৰ নিমিত্তে তেওঁ কি কৰিলে, কাষলৈ আহিলে আৰু অহা পিছতো কি কৰিলে, সেই মুহূৰ্তলৈ যাম। পিছে এটাই কথা, এটা দুষ্ট কালী বুলি যে কৈছে, ইভাগে পৰমাৰ্থী তত্ত্ব দেখুৱাই দিলে কালী দুষ্ট কালীৰ হ্ৰদত বিষ ঢালি ধৰিছে বুলি ক'লে, সঁচাকৈও তাত বিষ ঢালি ধৰিছে। ওপৰতে যদি চয়াজাকো উৰি যায় তাৰ জালত পৰি সমস্ত তাতে হ্ৰদতে পৰে আৰু দুষ্ট কালীয়ে আহাৰ হিচাপে খায়। তাৰ পাৰত গছ বন দিন তৰু লতা একো নাই, কিন্তু সৌভাগ্যক্ৰমে এজোপা গছ বাচিছে। কিন্তু সেই গছজোপা হ'ল কদম গছ। সেই গছজোপা কি কাৰণে বাচিলে তাৰো এটা সুন্দৰ ৰহস্য আছে। সেই ৰহস্যটো হৈছে যে কাশ্যপৰ ভাৰ্যা সোতৰ গৰাকী দিতি অদিতি কদ্ৰুপ বিনতা ইত্যাদি ইত্যাদি। এতিয়া সেই কদ্ৰুপৰ গৰ্ভত অগণন সৰ্প আৰু বিনিতা গৰ্ভত মাত্ৰ কণী দুটা পাৰিলে তেওঁ। পিছে কি কৰিব, ভাগ্যত যি লিখা আছে তাক কোনে খণ্ডন কৰিব পাৰিব? এদিনাখন কি কৰিলে, সেই তেওঁলোকে নদীৰ স্নান কৰিবলৈ যায়, তাৰ পৰা পানী আনে কদ্ৰুপ আৰু বিনতাই। তাৰপিছত পিছফালে এটা বগা ঘোঁৰাই চৰি থাকে। এদিনাখন কদ্ৰুপে চিন্তা কৰিলে, যদি মৌ দাখি হৈ থাকে কদ্ৰুপ তেতিয়াহ'লে মই কাম বন নকৰাকৈ থাকিব পাৰোঁ ধুনীয়াকৈ। চিন্তা কৰিলে সেইটো, দুয়ো গা ধুই আহিলে, আহি ঘৰ পালেহি। কদ্ৰুপে বিনতাক ক'লে বোলে ভনী, কথা এটা হ'ল নহয়, আমি গা ধুই থাকোঁতে নদীৰ পাৰত হাতটোত ওপৰত যে গৰা ওপৰত যে ধোঁৱা এটা আছিল, ধোঁৱাটো ৰংটো কেনেকুৱা বাৰু? বিনতাই ক'লে বোলে বাইদেউ ধোঁৱাটো ৰংটো বগা। এই মিছাকৈ কৈছা, কেলে ধোঁৱাটো ৰংটো ক'লা নহয় জানো, সাক্ষাতত আমি দেখি আহিছোঁ। নহয় বোলে বাইদেউ, ধোঁৱাটো ৰংটো বগা দেখি আহিলোঁ মই। নহয় তুমি মিছা কথা ক'লা, বোলে হয় সত্য কথা, ধোঁৱাটো ৰংটো বগা দেখি আহিলোঁ। সঁচাকৈ ধোঁৱাটো ৰংটো বগা। তাৰপিছত কদ্ৰুপে ক'লে, কালিলৈ আমি গা ধুবলৈ যাম আৰু ধোঁৱাটোক আমি প্ৰমাণ কৰি চোৱা হ'ব। যদি আমি ইয়াৰ পৰা গৈ যদি বগা হোৱা ধোঁৱা দেখা পাওঁ তেন্তে তোমাৰ চৰণত মই দাগি হৈ একো কাম বন তুমি মানে মই তুমি কৰিব নালাগে, সকলো ময়ে কৰিব, তোমাৰ দাসত্ব মই হ'ম। আৰু কেনেবাকৈ যদি ধোঁৱাটো ক'লা হয় তেন্তে তুমি হ'লে তেতিয়া কি কৰিব লাগিব, তুমি মোৰ দাসী হ'ব লাগিব, সমস্ত কৰ্ম তুমিয়ে কৰিব লাগিব, বিষয় কৰ্ম। ঠিক আছে বাইদেউ, হয় সেইটোৱে হ'ব, দুয়ো আলোচনা কৰিলে। কদ্ৰুপে গৈ সৰ্পসকলক ক'লে, পুতেকসকলক ক'লে, যেনে বাপতি নাগ তক্ষক আদি কৰি অগণন সৰ্প, তোমালোকে যোৱা নদী পাৰত ধোঁৱা এটা চৰি আছে বগা ধোঁৱা, যাতে
খোলা কৰি পেলাবা গোটেই গাটো অকণমান দাগটো যাতে বগা দাগ নথবা সব খোলা কৰি পেলো। তেতিয়া বাকুকিয়ে নাগে কৈছে সেইটো মহা পাপ হব না আই বোলে তোমাৰ তোমালোক পুত্ৰ হয় নহয় মই যিটো কৈছো সেইটো কথা শুনিব লাগিব পাপ হয় পুণ্য হয় মোৰ কথা তোমালোকে যোৱা ৰাতি ভিতৰত গোৱাটো যাতে কোলা গোৱাটো বগা দাগ এটা থাকিব নোৱাৰিব হাতে মেলিয়াই একেবাৰে কোলা কৰি সঁচাকে পিছদিনাখন গৈছে গোটেই সাপে কোলা কৰি ধৰিছে কদুপে বিনতাক ক'লে বোলে ভনী তোমাক মই কৈছিলো ন ঘোঁৰাটো কোলা বোলে ঘোঁৰা চৰি থাকি জানি গোটেই সাপ সিপাই মানে মেৰিয়াই দিলে যেন লৰ চৰ হ'বই পোৱা নাই ঠঙা দি আছে আঁতৰৰ পৰা দেখুৱাই দিছে আৰু দেখি যা এতিয়া তুমি আজিৰ পৰা মোৰ দাখি হ'ব লাগিব সঁচাকে আৰু এতিয়া বিনতা দাখি হ'ল এনেকে দিনবিলাক গৈ আছে খুব মানে দুখ বেজাৰে জৰ্জৰিত কিন্তু কি কৰিব কণী দুটা যে পাইছিলে দুখ সহ্য কৰিব নোৱাৰি বিনতা গৈ পিনি এটা কণী ভাঙি পেলালে ভাঙি পেলোৱাৰ লগে লগে তাৰ পৰা ওলালে নামটো হ'ল অৰুণ এই মা তুমি হঠাৎতে মোক কিয় পংগু কৰি পেলালা কাৰণ যদি মোৰ অংগ মানে পতংগ সমস্ত শৰীৰ যদি অটুট থাকিলেহেঁতেন তোমাক মই দুখত কেতিয়াও পৰিবলৈ নিদো আৰু তোমাৰ দাসত্বৰ পৰা মই মোচন কৰিলোহেঁতেন আই তোমাৰ চৰণত পৰমতে জনাইছো প্ৰাৰ্থনা যাতে যিটো দিম আছে এই দিম কণীটো নিজ ইচ্ছামতে ফুটিবলৈ দিয়ক আৰু ফুটাৰ পিছত আপোনাৰ দুখ মোচন কৰিব মোক যি অকালতে পংগু কৰিলা আৰু লগে লগে মোক মৃত্যু পৰা মুকলৈ ঠেলি দিলা অৰুণ মৃত্যু হ'ল তাৰপিছত দিনবিলাক গৈ আছে গৈ আছে গৈ আছে এদিনাখন ঈশ্বৰৰ ইচ্ছাত কণীটো ফুটি ভয়ানক কাইলৈ জন্ম হ'ল গৰুড় পক্ষী এই গৰুড় পক্ষীয়ে মাকক কৈছে বোলে আই মই পোৱা ভোক লাগিছে অ মোক তুমি খাবলৈ দিয়া তেতিয়া মাকে কৈ দিলে বোপাই এই মা মোৰ কিটো আছে একোটোৱেই নাই দেউতাই তপোবনৰ হৰি সাধনা কৰি আছে আৰু তোমাৰ শত্ৰুসকলে যেনি তেনি পিন পিন্ধাই ঘূৰি ফুৰিছে তুমি যাকে য'ত যেন নোপোৱা লাগে এফালৰ পৰা তুমি গিলি যোৱা খাই যোৱা তোমাৰ ভোক দূৰ হ'ব সঁচাকে এফালৰ পৰা তেওঁ যাকে যি পাইছে কৰ্পই হওক যিয়ে নহওক এফালৰ পৰা খাই গৈছে তেতিয়া ক'লে গৰুড় পক্ষীয়ে বোলে আই মোৰ সন্মুখত আৰু নাই একো পিছে উপায় কি কৰিম বোলে উপায় তই টপুবনলৈ যা দেউতাই হৰি সাধনা কৰি আছে দেউতাক আহাৰ বিচাৰিবা যোৱা মাকৰ চৰণত সেৱা জনাই ক'লে বোলে আই আপুনি চিন্তা নকৰিব আপোনাৰ দাসত্বৰ পৰা মোচনৰ কাৰণে মই স্বৰ্গৰ পৰা অমৃত আনি মই তোমাক উদ্ধাৰ কৰিম কিন্তু এতিয়া মোৰ ভোক গুচা নাই মই আহাৰ মই বিচাৰি যাওঁ দেউতাৰ ওচৰলৈ গ'ল দিয়া গৈ দেউতাকক ক'লে বোলে দেউতা মোক ভোক লাগিছে মোক খাবলৈ দিয়া বোলে হ'ব উপায় খাবা এই যে দেখিছা দুমপুৰ অৰণ্যখনত এটা হাতী আছে সেই হাতীটো তুমি খাবা যদি ভোক নুগুছে এই সৰু বটলৈ যোৱা তাত বোলে এটা ঘঁৰিয়াল আছে ডাঙৰ সেইটো তুমি খালে মানে ভোক গুচি যাবা পিছে ইয়াৰ কাৰণটো কি আপুনি ক'ব পাৰিবনে বোলে কাৰণটো ক'ব পাৰি দুটা বোলে ককাই ভাই আছিলে এজন ৰজা ৰজাজনৰ মৃত্যুৰ পিছত দুইজনে বস্তু সমানভাৱে ভগাই ল'ব লাগে ডাঙৰজনে সৰু সৰহকৈ লৈছে সৰুজনে কমকৈ লৈছে বেছিকৈ লৈছে তেতিয়া ডাঙৰজনে কৈছে কি সৰু সৰুজনে কৈছে বোলে দাদা পিতৃ সম্পত্তি সমানে আমি দুইজনে ভগাই ল'ব লাগে পিছে তুমি যে এতিয়া সৰহকৈ লৈছা ল'লে নহ'ব সমানে ভগাই দিব লাগিব নাই ডাঙৰজনে নামানিলে অৱশেষত গাঁৱৰ ৰাইজ আহিলে গাঁৱৰ ৰাইজৰ কথাও নামানিলে তাৰপিছত সৰুটোৱে সিদ্ধান্ত কৰি ল'লে ইয়াক আজি সাপটি ভস্ম কৰি অ দাদা ইমানখিনি বুজালোঁ ইমানখিনি জ্ঞান দিলোঁ তথাপিতো পিতৃ সম্পত্তিখিনিকে
মোৰ হক বুলি ভাবি তুমি খকললা মোক কমকে দিলা তুমিও ভোগ কৰিব নোপোৱা মই ভোগ কৰিব নাপাওঁ দিলো অভিশাপ যিখিনি বৃত্তি অবস্থাৰ কাৰণে মোহ কৰি তুমি বেছিকৈ লৈছা গতিকে আজিৰ পৰা তুমি এটা অৰণ্য মাদত মাতংগ বলমন্ত হস্তি অহংকাৰী হৈ থাকাকে যোৱা তেতিয়া ডাঙৰ ককায়ে ভাবিলে এটা হাতিলে যেতিয়া মোক লাগিলে আৰু মোৰ দিলো অভিশাপ এই সাধাৰণ অৱস্থাৰ কাৰণে বস্তু যেতিয়া নহয় তয়ো এই দিলি দিলি তোকো দিলো অভিশাপ তয়ো ভোগ কৰিব নাপাওঁ সেই সৰুতে তই এটা ঘৰিয়াল হৈ থাকে যা দুইটা হৈ গ'ল কাহিনীটো ক'লে তেতিয়া ঘৰুৱা পক্ষীয়ে কৈছে বোলে পিতা এতিয়া দুইটা কাহিনীটো মই গম পালোঁ পিছে এটা কথা মোক এটা সুন্দৰ জেগা লাগে জেগাটোত যাতে মই বহি লৈ মহানন্দে মই ঘৰিয়াল আৰু হাতীটো খাব পাৰোঁ তাৰপিছত খাই বৈ লৈ মাতৃ বিনতা পদ্ৰূপ দাসী হৈ আছে মই দাসত্বৰ পৰা মোচন কৰিবৰ কাৰণে স্বৰ্গৰ পৰা অমৃত আনি মই মাতৃক দাসত্ব মোচন কৰিব লাগিব পিছে এতিয়া তুমি কৃপা কৰা বোলে হয় এনেকুৱা সুন্দৰ জেগা আছে পৃথিৱীত আটাইতকৈ ডাঙৰ গছজোপাৰ নামটো হ'ল ৰোহিণী গছ এই ৰোহিণী গছজোপাৰ তলত অসংখ্য ঋষি মুনি ৰাজ ঋষি ব্ৰহ্ম ঋষি ৰাজ ঋষি আদি কৰি সকলো ঋষিয়ে তাত বাস কৰি আছে দুটা ডাল দুফালে গৈছে কিন্তু সাৱধান যদি কেনেবাকে এটা ডাল যদি ভাগি যায় গোটেই ঋষিমুনিসকল মৃত্যু হ'ব আৰু পাপৰ তোমাক সীমা নাইকিয়া হ'ব গতিকে তুমি তাতে পৰি ভেলাঙে পোৱাকে যোৱাচোন তাৰপৰা কাইচপৰ কথা শুনি গৰুৰ গ'লগে হাতীটো ল'লে ঘৰিয়ালটো ল'লে লৈ গৈ ৰোহিণী গছজোপাত এনেকে ভিৰ দি পিনি বহুতেই ডালটো ধানতকে ভাগি আহিল ভাগি অহাৰ লগে লগে ঠোঁটেৰে কামুৰি তেওঁ দেউতাকৰ ওচৰত আকৌ পুনৰ যাত্ৰা কৰিলে দেউতাকে কৈছে তই কথা ক'ব নালাগে তোৰ ঠোঁটত গছজোপা আছে ডালটো আছে কামুৰি তই এই দিয়াৰ লগত ময়ো মৰিম আৰু বহুত জীৱ জন্তু মৃত্যু হ'ব গতিকে তুমি এটা কামেই কোৱা যোৱা ঋক্ষমুখ পৰ্বতত উত্তৰ দিশৰ ঋক্ষমুখ পৰ্বত আছে আৰু সেই পৰ্বতত কোনো জীৱ জন্তু পোক পতংগলৈকে নাই বালিৰে গঢ়া পৰ্বত তাতে ধুনীয়াকে ডালটো পেলাই লৈ আৰু বহি লৈ তাতে মহা আনন্দে হাতীটো আৰু ভৈয়াটো খাবা খাই লৈ স্বৰ্গলৈ গৈ মাতৃক উদ্ধাৰ কৰিবৰ কাৰণে অৰ্থাৎ দাসত্বৰ পৰা মোচন কৰিবৰ কাৰণে অমৃত আনিবলৈ যায় তাৰপিছত তেওঁ পিতৃ নিৰ্দেশমতে গ'লগৈ সেই পৰ্বতত ধুনীয়াকৈ ডালটো পেলাই লৈ মহা আনন্দে খালে খাই বৈ লৈ গ'ল স্বৰ্গ পালেগৈ স্বৰ্গ ক'লে হে ইন্দ্ৰ তোমাৰ অমৃত ঘটিটো দিয়া বোলে কি কাৰণে বোলে সেই সৰ্পসকলক খুৱাই দিওঁ সৰ্পসকলক খুৱাই দিলেহে অমৃত খুৱালেহে মোৰ মাতৃ দাসত্বৰ পৰা মোচন হ'ব বোলে ৰাম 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 এইটোতো বহুত ডাঙৰ কথা হ'ব সাপে যদি অমৃত খায় তেতিয়াহে তেওঁলোকতো মৃত্যু নাই গতিকে এইটো কাম কৰিবলৈ মই নিদিওঁ দেই নহ'লে দিবই লাগিব নিদিওঁ বুলি ক'লে যুদ্ধ কৰিলে ইন্দ্ৰ পলাই পতং দিলে কিন্তু সদূৰ শেষত অমৃত ঘটিটো উলিয়াই লৈ আনিলে গৌৰৱ পক্ষে অনাৰ পিছত কৃষ্ণই দিলে আগবাঢ়ি মানে সাৱধান গৌৰৱ একোতো আগবাঢ়িব নোৱাৰ কাৰণ স্বৰ্গৰ পৰা অমৃত দি সৰ্পসকলক যদি খুৱাই দিয়ক তেওঁলোক অমৰ হ'ব গতিকে এইটো কাম মই কৰিবলৈ নিদিওঁ তেতিয়া গৌৰৱ পক্ষে কৈছে হ'ব পাৰে আপুনি ভগৱান কিন্তু মোক মাতৃ কি হ'ব কেনেকৈ উদ্ধাৰ হ'ব আপোনাৰ লগত মই যুদ্ধ কৰি হ'লেও অমৃত মই লৈ যাম কিন্তু মোক মাতৃক অকল মই উদ্ধাৰ কৰিব লাগিব চাওক পুত্ৰ আৰু মাকৰ প্ৰতি কিমান মৰম চেনেহ কিমান ভক্তি দেখুৱাইছে এই মানে পাথৰ আলমত দেখিছেনে বাৰু তাৰপিছত কৃষ্ণৰ লগত যুদ্ধ কৰিলে ভক্ত অধীন ভগৱান ভকত থাকি ভগৱানক সদায় সৰু গতিকে গৌৰৱ পক্ষী যুদ্ধত তিষ্ঠ দিব নোৱাৰি কৃষ্ণ অচেতন হ'ল অৰ্থাৎ পৰাজয় হ'ল সদৰ শেষত
অন্তত আমি ভগবন্ত মায়া লগাই দিলে গৌরব পক্ষিয়ে কলে হে প্রভু তুমি নিরন্তর নিরাময় নিরাকার সাইমুঠি জীব ওম ওম ভ্রমণ গজন তুমি সাইমুঠি জীব গৰাকী পিছে আজি এই পক্ষী লগত যুদ্ধ করে বহুত আপনি কষ্ট পালে পিছে মোক এটা বর দিয়ক এইটো বরে দিয়ক আপনি আজি মোৰ লগত যুদ্ধ করে বহুত কষ্ট পালে কিন্তু আপনার কর্ম মুহূর্ত যাতে মই বাহন হিসাবে আপনার পিঠি লৈ সমস্ত কার্য সম্পাদন করিব পাৰো মোক সেইটো বরে দিয়ক তথাস্তু তোমার মনোবাঞ্ছা পূর্ণ হব পিছে এটা কথা হে গৌরবকী তুমি অমিত ঘটিটো লৈ যোৱা আৰু হে ইন্দ্ৰ তুমি আহাচোন তুমিও লগতে যোৱা তুমি এডৰা মানে ধৰক এই কূপবন ধাৰ থকা কূপবনত বননী এডৰাতে ঘটিটো থবা বাকী না কাটি তক্ষকসকলক সকলোকে মাতিবা সকলোৱে আহা মা তোমালোকৰ মা ওচৰত ডাকি হৈ আছে আৰু স্বৰ্গৰ পৰা অমৃত আনি দিলোঁ এতিয়া তোমালোকে অমিত এনেকে খালে নহব গঙ্গা স্নান কৰি আহা তাৰপিছত অমিত খাবা সেই বুলি কৈ তুমি ঘটিটো তাতে থবা তাৰপিছত লগে লগে ইন্দ্ৰ লৈ গুচি আহিব তেওঁলোকে গা ধুবলৈ যাব আহি পাবহি অমিতো অমিত ঘটিটো তুমি যেতিয়া লৈ আহিবা সেই থকা জেগাডোখৰতে তেওঁলোকে চেলিঙিব এই ৰহস্যটো কৃষ্ণই সুন্দৰভাৱে দি দিলে সঁচাকৈ কৃষ্ণৰ চৰণৰ সেৱা জনাই গৌৰৱপক্ষী আহিলে আহি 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 কালি হ্ৰদৰ পাৰত থকা সেই কদম গছজোপাত উঠি ভাগ লাগি আহিলে যে অকণমান বিশ্ৰাম কৰিলে ভটিটো লৈ বুজিছে যে ভটিটো লৈ বিশ্ৰাম কৰিছিল তাক গৌৰৱপক্ষীয়ে তাৰপিছত বিশ্ৰাম কৰি তাৰ পৰা উঠি আহি তেওঁ গোটেই বাকী নাক তক্ষক আদি কৰি অগণন সৰ্পসকলক মাতি কৌপন এডৰাতে ঘটিটো থলে হেৰা বাকী নাক তক্ষক আদি কৰি সকলো আহা তোমালোকক স্বৰ্গৰ পৰা অমিত আনি দিলোহি আৰু অমিত খোৱা আৰু মা আজিৰ পৰা দাসত্ব মোচন হ'ল সকলো আহি পাই গ'লি পিছে এটা কথা এইটো অমিতাৱতী দিলোঁ মই আহিলোঁ কিন্তু অমিত খাবলৈ হ'লে গংগাত স্নান কৰিব যাব লাগিব সকলোৱে স্নান কৰি খোৱা মই এতিয়া হ'লে আহিলোঁ দেই তেনেকে কৈ আৰু গৌৰৱপক্ষী গুচি গ'ল তাৰপিছতেই মানে ইন্দ্ৰই বাকী সকলক গ'ল নাই সম্পূৰ্ণক যোৱাৰ পিছতেই সৰ্পসকল গা ধুবলৈ যোৱাৰ পিছতেই ইন্দ্ৰই অমিত ঘটিটো আনি নিৰ্দিষ্ট জেগাত স্বৰ্গত ৰাখিলেগৈ তাৰপৰা অহাৰ পিছত অমিতা থকা জেগাডোখৰতেই সৰ্পবিলাকে খুব চেলেকিব ধৰিলে জীৱা এখন আছিলে দুখন আছিলে তেনেকুৱা জীৱন একদম খিলি খিলি কৰি পেলালে গোটেই ফালি পেলালে কাটি পেলালে বুজিছেনে একদম পূৰা হাতা খানলৈকে হ'ল গতিকে তেওঁলোকে তেনেকে অমিত মানে নেপালে নহয় তাৰপিছত এতিয়া এই কালি হ্ৰদত থকা পাৰত থকা গছজোপা সেইকাৰণে থাকিলে অমিত গতিটো লৈ আহোঁতে মাকক উদ্ধাৰ কৰিবলৈ যাওঁতে গৌৰৱকীয়ে সেই কদম গছজোপাতে অকণমান জিৰণি লৈছিল এতিয়া সেই কদম গছজোপা বাহিৰে কালি হ্ৰদৰ পাৰত গছ গছনি লতা ডিম তৰু একো নাই সমস্ত শূন্য এতিয়া সেই কালি হ্ৰদৰ দুষ্ট কালিৰ অৰ্থটো হ'ল অহংকাৰ আমাৰ দেহত থকা মানে অহংকাৰটোৱে হ'ল কালি এই অহংকাৰ আমি বৰ্জন কৰিব লাগিব।